tengo que ver, ¿no? Los niños que va o... Déjanos la mano, ¿no? Por ahí, por ahí, por ahí. Oye, ya lo chivas, por tu chivas. No, va. Lojum. Lojum Nursery, ahí con el bazi. Manzoni, muy. ডিব্ৰুগড়ৰ এখন ধুনীয়া আটক ধুনীয়া এখন নাৰ্চাৰী ব্লু জুম ব্লু জুমৰ এই নান্দনিক পৰিৱেশ আপোনালোকে উপভোগ কৰক মোৰ চেনেলৰ যোগেদি থেংক ইউ আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ আপোনালোকক অনুৰোধ জনাইছোঁ খুব এটা সুন্দৰ এটা নান্দনিক পৰিৱেশ আপোনালোকে দেখিবলৈ পাব চব বাগানৰ মাজে মাজে নাৰ্চাৰীবোৰ আছে ধুনীয়া লাগিছে খাব পাৰিব ন কবি চাবা নি কি বস্তু বঢ়িয়া নবহো এতিয়া নান্দনি দৃশ্য পাৰিলে
কাছো আছে মাছ কাছো পথর নেদেখিল আমি ন কুন্দু পানি এনে খেতে আমি কুন্দু কাছো তো কুন্দু ওই তো মাছ কিটা মাছ কিটা ও এইয়া কাছো তো সোনা দিনি খেলি আছে মাছ আছে Yeah.